আচলতে বয়োজ্যেষ্ঠ সকলৰ আমাৰ সাধাৰণতে কি হয় মাংসপেশীৰ যিটো শক্তি থাকে মাংসপেশীৰ শক্তিটো বহুত কমি যোৱা দেখা যায়। বয়সৰ লগে লগে এইটো এটা কমন প্ৰচেছ হয়ে সবৰে হয়। সেইটোক মেইনটেইন কৰাৰ কাৰণে আমি কিছুমান ফিজিঅ'থেৰাপীৰ তেনেকৈ ৰেজিষ্টেন্স এক্সাৰচাইজ কিছুমান কৰাই কিছুমান ইকুইপমেণ্টৰ সহায়ত আমি সেই মাছুল পাৱাৰ যিটো থাকে সেইটো মেইনটেইন কৰিব পাৰোঁ প্ৰথম কথা। দ্বিতীয় কথা হৈছে যিটো আমাৰ সাংঘাতিক প্ৰব্লেম এটা হয় কি ইমবেলেঞ্চ বয়োজ্যেষ্ঠসকলত এইটো বহুত কমন হয়। তো ইমবেলেঞ্চটোৰ কাৰণে কি হয় বিশেষকৈ উজুতি খাই পৰি যোৱা বা তেখেতক চিৰিত উঠা নামা কৰা এইবিলাকত বহুতেই দিগদাৰী বা আনইভেন ঠাইডোখৰত যোৱাটো বহুত প্ৰব্লেম হয়। তো সেইটো কাৰণে বেলেঞ্চিং যিটো ট্ৰেইনিং হয় বেলেঞ্চিং ট্ৰেইনিংখিনি কৰিলে পেচেণ্টখিনি এটলিষ্ট বেলেঞ্চৰ প্ৰব্লেম নহয় তেখেততে অলপ আৰামত খোজটো কাঢ়িব পাৰে। তিনি নম্বৰ কথা হৈছে জইন ষ্টিফনেছ আৰু মাছুল টাইটনেছ। এইটোতো সাধাৰণতে চবৰে ক্ষেত্ৰত দেখা যায়ে এটা বয়সৰ পাছত। তো জইন ষ্টিফনেছৰ কাৰণে আমি কি কৰিব পাৰোঁ যে জইনটো মবিলাইজ কৰি পেলাই জইনটো ফ্ৰী কৰি ৰাখিব পাৰোঁ। ফিজিঅ'থেৰাপীৰ কিছুমান টেকনিক থাকে যিটো মবিলাইজেশ্যন আৰু মেনিপুলেশ্যন দুটা থাকে মবিলাইজ কৰিলে হৈ যায়। দুই নম্বৰ কথা মাছুলবিলাক ষ্ট্ৰেচিং কৰি মাছুলৰ যিটো নিজৰ প্ৰপাৰ্টি তাক মেইনটেইন কৰি ৰাখিব পাৰোঁ। মাছুলটো নিজৰ যিটো ৰেঞ্জ অফ মোশ্যন থাকে আমাৰ মাছুলৰ সেই ৰেঞ্জ অফ মোশ্যনটো আমি মেইনটেইন কৰিব পাৰোঁ। যিটো ক্ষেত্ৰত তেখেতে যিকোনো এটা মুভমেণ্ট কৰাৰ সময়ত তেখেতৰ বৰ বিশেষ অসুবিধা দেখা নাযায়। তাৰপাছত আছে পষ্টুৰেল যিটো আমাৰ বহা পজিশ্যন যিটো হ'ব লাগে চেয়াৰ এখনত আমি কেনেকৈ বহিব লাগে বেডত শুৱোতে আমি কেনেকৈ শুব লাগে কাটি হৈ কেনেকৈ শুব লাগে বেডৰ পৰা উঠোঁতে আমি কেনেকৈ উঠিব লাগে সেই বস্তুখিনি যিজন ঘৰৰ মানুহ হওক বা যিজন কেয়াৰটেকাৰ থাকে তেখেতক প্ৰপাৰলি শিকাব লাগে কাৰণ সেইটো বহুত মেইনটেইন কৰে সেইটো কাৰণে বহুত প্ৰব্লেম হোৱা দেখা যায় বিশেষকৈ বয়োজ্যেষ্ঠখিনিৰ কাৰণে। নেক্সট আপোনাৰ হয় কি যে বাৰ্ধক্য অহাৰ লগে লগে আমাৰ বিশেষকৈ বিষৰ এটা বহুত ডাঙৰ সমস্যা হয় ডিঙিৰ বিষ হওক কঁকালৰ বিষ হওক আঁঠুৰ বিষ হওক বা হাতৰ বিষে হওক সকলো ধৰণৰ বিষ থাকে। তো ফিজিঅ'থেৰাপীৰ সহায়ত জইনবিলাক মবিলাইজ কৰি হওক মাছুল ষ্ট্ৰেচিং কৰি হওক বা কিছুমান ইলেক্ট্ৰনিক্স মডেলিটিজ থাকে আমাৰ সেইবিলাকৰ সহায়তে হওক বিষখিনি আমি নিৰাময় কৰিব পাৰোঁ তাক মেইনটেইন কৰি ৰাখিব পাৰোঁ।